নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি আজি আলোচনা কৰিম যে আপুনি অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদ আৰু ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেড এই কোম্পানী দুটাৰ সৈতে জড়িত হৈ কেনেকৈ আপুনি আৰ্নিং কৰিব পাৰিব, কেনেকৈ আপুনি এটা সুন্দৰ ইণ্ডাষ্ট্ৰী প্ৰজেক্ট আপুনি ৰেডি কৰিব পাৰিব, আৰু আমাৰ কি কি প্ৰজেক্ট আছে, কি কি প্লান আছে, গোটেইবিলাক কথা আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব। আমি নিশ্চয় আপুনি লাভান্বিত হ'ব আৰু আপুনি শ্বেয়াৰ কৰিব যাতে অন্যজন লোকেও লাভান্বিত হয়। বন্ধুসকল, অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদ আমি নামটোৱে ইণ্ডিকেট কৰে আমি গ্ৰামাঞ্চলৰ লোকসকলৰ স্বাৱলম্বী হ'ব পৰাকৈ বা গ্ৰামাঞ্চলত যুৱক যুৱতীসকলক স্বাৱলম্বী হ'ব পৰাকৈ বিভিন্ন পদ্ধতি, বিভিন্ন প্ৰশিক্ষণ, বিভিন্ন ইণ্ডাষ্ট্ৰীৰ ওপৰত আমি বিভিন্ন ৱৰ্কশ্বপ, ট্ৰেইনিং এণ্ড ৰেগুলাৰ ৰ মেটেৰিয়েল ছাপ্লাই আমি কামবিলাক কৰোঁ। ইয়াৰ উপৰিও ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেড নামৰ আমাৰ যিটো প্ৰাইভেট কোম্পানী আছে, এই কোম্পানীটোৰ জৰিয়তেও আমি ৰ মেটেৰিয়েল ছাপ্লাই, প্ৰডাক্ট মাৰ্কেটিং ইত্যাদিবিলাক কাম আমি কৰোঁ। যদি আপুনি ভাবে যে মই স্মল স্কেল ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত গ্ৰ' কৰিম, স্মল ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত মই কাম কৰিম আৰু ছেল্ফ এমপ্লয়মেণ্ট নিচিনা কামবিলাক আপুনি কৰিব, তো নিশ্চিতভাৱে আপুনি অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদৰ সৈতে আপুনি জড়িত হ'ব পাৰে। অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদত বৰ্তমান ধূপকাঠি, টয়লেট ক্লিনাৰ, ফিনাইল, ডিছৱাছ বাৰ, ৱাশ্বিং পাউডাৰ এই ধৰণৰ যিবিলাক ইণ্ডাষ্ট্ৰী আছে, স্মল লেভেল ইণ্ডাষ্ট্ৰী, এই ইণ্ডাষ্ট্ৰীবিলাকৰ আমি প্ৰশিক্ষণ দিওঁ। আপুনি এই প্ৰশিক্ষণ ল'বৰ কাৰণে মাত্ৰ অৰ্গেনাইজেশ্যনৰ মেম্বাৰশ্বিপ ল'ব লাগে। সেইটো 500 ৰুপিজৰ এটা মেম্বাৰশ্বিপ হয়। এই 500 ৰুপিজৰ মেম্বাৰশ্বিপ ফিজ দি আপুনি লাভ কৰিব ট্ৰেইনিং, চাৰ্টিফিকেট, প্লাছ আপুনি কোটেশ্যন লাভ কৰিব, লগতে আপুনি লাভ কৰিব বাইবেক এগ্ৰিমেণ্টছ। আপুনি কিছু প্ৰডাক্টৰ আমি বাইবেকো এগ্ৰিমেণ্টছ আমি কৰি লওঁ। লগতে আপুনি লাভ কৰিব কমপ্লিট প্ৰজেক্ট। আপোনাক যিবিলাক প্ৰজেক্ট আমি বনাই দিওঁ সেইবিলাক 1 লাখ টকাৰ, 3 লাখ টকাৰ, 10 লাখ টকাৰ, লগতে যিবিলাক কোটেশ্যন দিয়া যায় সেইবিলাকো 1 লাখ টকাৰ, 3 লাখ টকাৰ, 10 লাখ টকাৰ, লগতে আপোনাক যিখিনি আমি বাইবেক ডিল কৰোঁ 3 লাখ আৰু 10 লাখ টকাৰ প্ৰডাক্ট মেকিং কৰিলে আপুনি বাইবেক আপোনাৰ লগতে এগ্ৰিমেণ্টছ হৈ যায়। ইয়াৰ ফলত আপুনি গভৰ্ণমেণ্ট স্কিম এণ্ড বেংকৰ যিবিলাক লোন বা বেংকৰ যিবিলাক প্ৰজেক্ট হয় আপুনি তাতো আপুনি ইনক্লুড হ'ব পাৰিব, তাতে আপুনি কাম কৰিবলৈ সুবিধা হ'ব। কাৰণ আপুনি যেতিয়া গভৰ্ণমেণ্টত এপ্ৰ'চ কৰে বা আপুনি বেংকত এপ্ৰ'চ কৰে, আপোনাক কিছুমান ডকুমেণ্টছৰ ৰিকুৱাৰ্ড থাকে, আপোনাক ডকুমেণ্টছ লগা হয়। তো এই ডকুমেণ্টছ লগত লৈ আপুনি এপ্ৰ'চ কৰিলে আপোনাৰ কাৰণে যথেষ্ট লাভান্বিত হ'ব। আপুনি যদি ভাবে যে এই ধৰণৰ বিষয়বিলাকত আপুনি প্ৰশিক্ষণ লওঁ, ধূপকাঠি, টয়লেট ক্লিনাৰ, ফিনাইল, ডিছৱাছ বাৰ, ৱাশ্বিং পাউডাৰ, এইটো আপুনি নিশ্চয় অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদৰ সৈতে জড়িত হ'ব পাৰিব। আমি ডিছক্ৰিপশ্যনত আমাৰ ফোন নম্বৰ, কণ্টেক্ট নম্বৰ ডিটেইল দিয়া আছে, আপুনি তাত যোগাযোগ কৰিব পাৰিব। লগতে আৰু এটা আমি আপোনাক জনাই ৰাখোঁ যে অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদৰ নামত বিভিন্ন অঞ্চলত বিভিন্ন অসৎ লোকে প্ৰশিক্ষণ প্ৰদান কৰি আছে, যিবিলাক আচলতে অতি হাস্যকৰ আৰু যথেষ্ট ভুল। সেই ধৰণৰ মানুহৰ আপুনি যাতে মানুহৰ পৰা ছেফ থাকে আৰু আপুনি ভেৰিফাই কৰি ল'ব একজেক্টলি অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদৰ একাউণ্টত আপুনি টকা জমা কৰিছে নে নাই কৰা। দ্বিতীয় কথাটো হ'ল কি, আপুনি যেতিয়াই প্ৰডাক্ট বাই কৰে ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেডৰ পৰা প্ৰডাক্ট বাই কৰিব, যি ৰ মেটেৰিয়েল যেনে ধূপকাঠি পেকেট, চেণ্ট, অইল, ইনাৰ, আউটাৰ, যিমানবোৰ প্ৰডাক্ট আপুনি বাই কৰে ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেডৰ পৰা আপুনি বিল ল'ব, GST বিল ল'ব। আপুনি এইটো মন কৰিব, কোনোবাই যদি আপোনাক কয় যে আপুনি অন্য একাউণ্টত জমা কৰক, অন্য একাউণ্টত জমা কৰক, আপুনি তেনেকুৱা একাউণ্টত জমা নকৰিব। আমি ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেড, অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদ, আমি লগ লাগি পাৰ্টনাৰশ্বিপত আমি কাম কৰোঁ আৰু আমাৰ অথৰাইজ যিসকল আমাৰ অফিচিয়েল আছে তেওঁলোকৰ আমি যোগাযোগ কৰি পেলাই আপোনালোকে প্ৰডাক্ট বাই বা ব্যৱসায়টো আপুনি আৰম্ভণি কৰিব। আমি যিবিলাক প্ৰডাক্ট আমি ৰেঞ্জ ষ্টাৰ্ট কৰোঁ ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেডৰ পৰা, ধূপকাঠিত বেষ্ট কোৱালিটি পাৰফিউম, লগতে বেষ্ট কোৱালিটি পেকেট, আৰু আমি চেষ্টা কৰোঁ যাতে আপোনাক ইন ফিউচাৰলৈ যেতিয়া আপুনি প্ৰজেক্টটো ডাঙৰ কৰে, ব্যৱসায়টো ডাঙৰ কৰে, আপোনাৰ প্ৰডাক্টখিনি মাৰ্কেটিং ক্ষেত্ৰত যাতে আমি আপোনাক সহায় কৰিব পাৰোঁ। এতিয়া যদি আপুনি ৰ ষ্টিক মেকিঙৰ প্ৰজেক্ট কৰে, বিশেষকৈ লোন লৈ পেলাই হওক বা চৰকাৰী হেল্পৰ হওক, বা আপুনি যদি মেচিন লৈ যদি আপুনি ৰ ষ্টিক মেকিং কৰে, তো নিশ্চিত ৰূপত সেই ৰ ষ্টিকখিনি চেল কৰাত আমি কমপ্লিটলি সহায় কৰিম। আমি আপোনাক গাইড কৰিম কেনেকৈ আপুনি চেল কৰিব লাগিব, বা আপুনি যদি সেই ৰ ষ্টিকখিনি যদি আমি ষ্টক ৰাখে আমি চেল কৰিবৰ কাৰণে আপোনাক নিশ্চয় সহায় কৰিম। গতিকে বন্ধুসকল, আপুনি ফাৰ্মনিক্স পিপল সলিউশ্যন প্ৰাইভেট লিমিটেড হওক বা অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদৰ যিবিলাক প্ৰজেক্ট আছে এই প্ৰজেক্টত জড়িত হওক, প্ৰশিক্ষণটো জড়িত হওক। প্ৰশিক্ষণটো মাত্ৰ 500 টকাত আপুনি বহুকেইটা ফেচিলিটি পাই আছে, যেনেকৈ চাৰ্টিফিকেট পাই আছে, ট্ৰেইনিং পাই আছে, ইয়াৰ লগতে আপুনি প্ৰজেক্টটো পাই আছে, কোটেশ্যন পাই আছে আৰু বাইবেক এগ্ৰিমেণ্ট পাই আছে। এই ডকুমেণ্টছ এটা লগত লৈ আপুনি বিভিন্ন সময়ত আপুনি চৰকাৰী সাহায্য বা বেংকৰ লোনৰ কাৰণে এপ্ৰ'চ কৰিব পাৰিব। আপুনি মাত্ৰ বনাবলৈ দুটা ডকুমেণ্ট আছে, ট্ৰেড লাইচেন্সটো বনাব বা আপুনি বেংক একাউণ্টটো খুলি ল'ব, কাৰেণ্ট একাউণ্ট এটা খুলি ল'ব, লগতে আপুনি MSME উদ্যোগ আধাৰ এইবিলাকটো সহজতে বনি যায়। এইবিলাক আপুনি বনাই ল'ব আৰু আপুনি নিশ্চিত ৰূপত এটা ধুনীয়া আপুনি ডকুমেণ্টেশ্যনৰ সৈতে নিজৰ প্ৰজেক্টটোক আগবঢ়াই যাব, আপুনি আগবাঢ়ি যাব। আমি মাত্ৰ প্ৰশিক্ষণ প্ৰডাক্ট মেকিং কৰিব নিশিকাওঁ, আমি কমপ্লিট আপোনাক সেই ডকুমেণ্টেশ্যনৰ পৰা গোটেই কমপ্লিট গাইড কৰিবৰ কাৰণে আপোনাক আমি এই অসম গ্ৰাম উদ্যোগ বিকাশ পৰিষদে চেষ্টা কৰে।
গতিকে বন্ধুসকল আহক আমি লগ লাগি এটা সুন্দৰ ৰিভলিউশ্যন কৰোঁ, সুন্দৰ আন্দোলন কৰোঁ, এক কৰ্মমুখী আন্দোলনৰ মাধ্যমেৰে এখন সুন্দৰ সমাজ নিৰ্মাণ কৰোঁ। আমি লগ লাগিলে নিশ্চিত ৰূপত আমি তাক এটা সুন্দৰ ৰূপ দিব পাৰিম। আপুনি অসম গ্ৰাম্য উদ্যোগ বিকাশ পৰিষদৰ এড্ৰেছ, ঠিকনা, ফোন নম্বৰ আমি ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে যোগাযোগ কৰিব। হোৱাটছআপো কৰিব পাৰিব, আপোনালোকে হোৱাটছআপ কৰিলে আমাৰ অফিচৰ ৰিপ্ৰেজেণ্টেটিভৰ লগত আপুনি কথা পাতিব পাৰিব। বন্ধুসকল নিশ্চয় আপোনাৰ পৰামৰ্শ কিবা কমেণ্ট থাকিলে বা ভাল প্ৰজেক্ট থাকিলে আপোনালোকে আমাৰ লগত শ্বেয়াৰ কৰিব, আলোচনা কৰিব, আমাৰ অফিচৰ এড্ৰেছত আহিব। ধন্যবাদ।